স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল এক্সপ্ৰেছিভ এনকাউন্টাৰ্ছ এণ্ড গাইজ কেনে আছে আপোনালোকে আশা কৰোঁ সকলোৱে ভালে আছে এণ্ড গাইজ আজি আমি আৰু এটা নতুন গেম লৈ আহিছোঁ আপোনালোকৰ মাজলৈ চ' আজিৰ গেমটো হ'ল গিলাছত মানে পানী দিয়াই আছে গাইজ আপোনালোকে দেখিবলৈ পাইছে এণ্ড গাইজ এই বটলটো ফুল হৈ আছে আমি তিনিওটাই চবেই এবাৰ কৰি আহি মানে গিলাছ ইয়াত এনেকৈ অলপকৈ পানী দি থাকিম একদম লাষ্ট ভৰ্তি হোৱাৰ পাছত যাৰ লাষ্টত পৰে মানে দিয়াতে সি মানে পানিছমেণ্টটো পাব গাইজ চ' সেইটোৱে হ'ল গেমটো চ' আপোনালোকে দেখিলে গম পাবই চ' যদি ভাল লাগে তেনেহ'লে লাইক কৰিব লগতে চেনেল ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো টিপি দিব চ' বেছি আজি দেৰি নকৰি ভিডিঅ' আৰম্ভ কৰোঁ লেটছ গেট ষ্টাৰ্টেড পছে মন্দিৰ নেকি এইটো লাষ্টত পঢ়ব লাগিব একদম ভৰ্তি হোৱাৰ পিছত আচ্ছা অলপ দিবতে গেমটো দেৰি হ'ব অলপ গেমটোতে দেৰি হ'ব তুমি যা ইৰা ৰ'দ হৈ নামানা উখাহিনি খাহি বৰষা হৈ এই গানটো লগাই দিবা নাম মীৰা ভৰ্তি হৈছে দেখোন মোটামুটি নাজানো আৰু মই খাওঁ নেকি ইৰা কত দেখিছি এইগুলা হেফে বলুন কি ফোন কার ফোন আছে বহুত পাতা ये राम ओह पे बासे में নাই পড়াবে আয়ুটা দিছে ও সেটা কাট পড়া মানে ভিডিওর মাঝে ইরা ওরে আহিতা ও পোলা নাই বে একটা মই মরি নাকি আইবো কালে মনে আছে শুনে গেমটো লাগি নি यार এই রাস্তা দে তিন দিন লাগাইছে আমার এই বে মরে পড়ে ওপিএসে দে আটকান নিবিল করতে হ্যাঁ আসিছে ঠিক গাড়িছে ইরা গাইস কি হলো জানো रो इरा के ना पड़े बे পড়লে হেক্টর ও বে মই হেক্টর আজিও পানিছমেন্ট মই পাব লাগিব চাগে মুই লক্স বাসি এক দেয়ার ও সবই হ্যাঁ দুখন আর্টিস করছে কিন্তু এখন দে একটু বললে ও বে हल्के दे बस साइकिल रखी गाड़ी खेल नहीं नहीं खेल dia mau naik baru tom tom Gila. tom tom iya roe oh iya vamos kene kira iya mau pori gila sih
ইৰা পৰিলে মোৰ পৰব ফিক্স কৰিব বেয়া আছে আসলে দেয়াৰ তই এ বে কেনেকে দিছা বে এইটো বে ৰবে ও বে মই হে গান ই এক টুকো জায়গা নাই বলতে দিনে কাম হইছে এতিয়া মৰিলে মৰিলে কৃষ্ণ কৃষ্ণ পাছিছো বে হনুমান পৰিল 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 ৰব নিহিলাবি এখনে হৈছে কি না জাগাই নাইচোন বে মই ইঠাই তাতে অলপ জাগা আছিল এইখিনি ইঠাই এইখিনিও নাই বে নাই বুলি ক'ব পাৰো ইয়ে ৰামো বহুত দিছিলো বে মাজতে লাইনটো আমাৰ অলপমান গুচি গৈছিল মানে অলপমান পজ কৰি দিছিলো ভিতৰত দেই গাইস মাজতে মানে লাইন গৈছিল দে সেইকাৰণে পজ কৰিছিলো দে মা মন্দিবে তোমাৰ গম পাইছো দে, দে। বাহ পৰে यार হা পৰে পানী এক টুকো জাগা নাই যেন লাগি আছে অলপ জাগা আছে কিন্তু আবে এক ইয়ে মিনিট ৰাম কছে দে अरे तो अलग দে দি ইয়ে দি কি হ'ব मार पड़िस ও দে ও ৰ নিহিলাবি ইয়ে ৰা বল গিছি বেটা বে এই গিলাসটো আছে মোক কিমান দিয়া বে হ'ব দে বে আৰু বটলটো সৰু ইও সহ্য কৰছি দে বেলা গিলাসটোৱে বটলটো মুখখন ডাঙৰ হ'ল সেইটো খেলত জমি আছে বে মন্দিৰ চেছ मैं एक तो पल्ले से ना पड़ गई মন্দিৰ নকৰিলে মই হে বল হৈ গৈছিল হৈছে বে গিলাসটো আছে কিমান সহ্য কৰিম বে ও শি ইৰা ভৰ্তি হোৱা নাই বে মানে ভৰ্তি হৈছে কিন্তু সোমাই নাই মানে और কিয় বা बोल बोल इतो ले हे कोने भजन तो बने ना কৃষ্ণ মই মই हर महादेव পাৰছান বল বে ওই গেলুতে গাইছে আর আজি দে गोल नहीं गिरते ले बड़ा এ চাহ তো একবার ও যাবি বঙ্গস बकाटी बोली गमे पाए में जाते बिलास तू কিবাটো কার ববল আছে জানো মজা লাগিলে দে মরলি দে মানে আও দানি লাভ নাই ইরা वो है তুমি পারলে তো মই হে বম মজা বুলি হ'ব মজা গ্লাসটো সোনা no I'm sure बोल কাটি দিবা দে মই কহিনি টিক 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 কৰি দিবা নহলে ঘৰত চাব ভাবব अब तो गयो रे गयो गाइस ই বে আখাই নাই বে এবাৰ গাইস কব গলে লাস্ট আৰু তিনিটা বা চাৰিটা চান্স থাকা বুলি ক'ব পাৰি যদি ভালকে দিও কি হয় চাওক আখাই গাইস নাই বে একদম আখা নাই বে ভিডিওটো স্কিপ নকৰিব অলপ চাই দাও একদম আখা নাই ইন্টারেস্টিং ই বে অলপমান ওচৰৰ পৰা দেখাই দিও গাইস গ্লাসটো চাওক ওপৰৰ পৰা দেখাচোন মনদীপ ওপৰৰ পৰা দেখা ওপৰৰ পৰা চাচোন ভৰ্তি হৈছে বে গাইস চাও একদম মানে জাগা নাই বুলি ক'ব পাৰি মন দিবৰ ভাল চাও জাগা নাই তিনজনৰ মন দিবৰ ভাল হ'ব দে ইমান 1% জাগা নাই এইবিলাক বাহিৰত কৰিব ও লাগে ও দে পগতা পগতা এনে পৰি গৈছে নপৰে দেচোন দে একটু দে পংকজ
ও নাই নাই পড়া নাই পড়া নাই গিলাসত পাৰা নাই গিলাসত পাৰা নাই পড়ছে একটু পড়ছে নাই বাইরে পড়ছে গিলাস পড়া না দাই পাৰা পড়িছে সিনা বে। বই আছে বাইরে বই আছে গিলাসত পাৰা নাই লা গিলা পড়া নাই পড়িলে মানে পঙ্কজ ও বে মই পাম চাগে বাপ এবাৰ ইরা ফুলি হইছে রে জ্বলা হতাম না কি না খাওলে ফুক মারি বলে পড়ে গেল বলে নামারে ফুক নামারে দে তোর না পড়লে ময়া হেক দে ও হো চেক পড়ছে নাকি নাই না পড়া নাই পড়া নাই পড়া পড়া না পড়া এর গোটে পড়বা লাগব দিতে নাই না বই যাব তো মই বললো দে আর ইরা উফ অশেষ দে ইরা পড়ছে পড়া নাই নাই গোটে পড়বা লাগব বোতল বাইরে পড়া পড়ছে গোটে পড়বা লাগব না এইটো আমার ওখানে পড়লো বন্ধু এই বোতল বাইরে পড়া পড়ছে মারা ইরা এইটো 1% জায়গা নাই দে মন্দির তেল থেকে আজিও হারবো ইরা কেনাকা ফুলি গেছে রে ও একটু পড়ছে যে আইলা প্রথম বের জায়গা করবি পড়া না বাদ দিয়ে পড়া নাই বে পড়া নাই ওরা নাই ইলিশে খালি পড়া নাই সব মার দে আর মুখ কে ফাসো রে ইরা এ এ পড়িল বে নাই পড়া এ এর পুরো পড়ছে ইয়া এ পড়িল পড়িল। পড়িছে দিয়া ও পড়ছে পড়ছে পড়িছে So guys, finally Pongaz da আৰু মই জিকিলো and কাশ্যপ হাৰিলে দেখাই দিম মুখখন অলপ ধুনীয়াকে ইয়া হাৰি গলো মই তো অনুভৱটো কেনেকুৱা হাৰি কিনে হাৰি অনুভৱটো কেনেকুৱা অনুভৱটো বহুত ভাল মানে হাৰিলো ন প্ৰথমবাৰ হাৰিলো এনেতো তোতে হাৰি থকা বেছিভাগ মই হাৰি গলো পানিশমেণ্টটো কি দিছে পানিশমেণ্ট আমাৰ মেনেজাৰে ক'ব So guys, এতিয়া একদম ধুনীয়া এটা wonderful punishment হ'ব আমাৰ পানীটো পৰি গৈছে ইফালদি মানে ইমান এটা গম নাপায় আৰু মানে এইটো অলপ পৰি গৈছে এইটো গাইছ ক'ব গ'লে চাবৰ জাগাই নাই চাওক গাইছ মই দেখাই আছোঁ এই একটো বাৰ যদি পেলানো পৰি যাবই গাইছ পূৰ্বই জাগাই নাই এৰপৰা পঢ়ছিল মোৰ এৰপৰা পঢ়ছিল দেখিছে একটো পেলালে পৰিছে নাই চ' এতিয়া ধুনীয়া এটা পানিছমেণ্ট হ'ব ট্ৰুথ এণ্ড ডেয়াৰ ইয়াৰ পানিছমেণ্ট হ'ব ট্ৰুথ নহ'লে ডেয়াৰ ইয়াক এতিয়া সুধি লওঁ ট্ৰুথ ল'বি নে ডেয়াৰ চাওক ৰুলটো হ'ল এফালে ইয়াতে ট্ৰুথ হ'লে আমি যি সুধিম সেইটোতো সঁচা ক'বই লাগিব আৰু ডেয়াৰ মানে আমি যি ক'ম তই সেইটো কৰিবই লাগিব কি ল'বি ডেয়াৰ ল'বি নে ট্ৰুথ ল'বি ট্ৰুথ চ' গাইছ ট্ৰুথ লৈ লৈছে আমি পূৰা লাইফটো লাইভ দেখাম এটা সঁচা কথা সুধিম এটা মানে মই এটা সুধিম আৰু এটা কিন্তু যি মন যায় আমি সুধিব পাৰোঁ এটা মই সুধিম এটা পংকজ দা সুধিব চ' প্ৰথম পংকজ দা সুধক তুমি সুধা মই সুধিম মই ভাবি আছোঁ মই ভাবি লওঁ অলপ চ' তই মোক ক লাইফত তই আজিলৈকে কেইটা বেয়া কাম কৰিছ আৰু কি বেয়া কাম কৰিছ লাইফত একদম সঁচা কবি কিন্তু কেইটা বেয়া কাম কৰিছ আৰু কি বেয়া কাম কৰিছ ইমানটো হিচাপ নাই এনে কাৰণো হিচাপ থাকে এনেকে হিচাপ নোহোৱাকৈ বেয়া কাম কৰিছা গাইছে মানে হিচাপ নোহোৱাকৈ নহয় মানে কেনেকৈ ইমান হিচাপ ৰাখিম হয় নে নহয় মই ক্লাছ 7ত মই নকল মাৰিছিলোঁ এটা এই ছায়েন্সত নকল মাৰিছিলোঁ ছায়েন্স মই নোৱাৰোঁ না তো ছায়েন্সত নকল মাৰি কিনে মানে নকল মাৰিছিলোঁ মানে নকল বাছ আৰু এই অলপমান বেছি নহয় সেইখিনিয়ে অলপমান একদম সেইখিনিয়ে সেইখিনিয়ে পংকজ দা সুধি দিয়া মই সুধিম গাইছ ঠাণ্ডাৰ দিনত সঁচা কথা কৈ গা ধোৱা নোধোৱা ঠাণ্ডাৰ দিনত নুধো থু কিমান লেতেৰা গাইছ নহয় থু মানে কিন্তু 60% ধোৱা না 40% ধোৱা থু মই 3 দিনৰ মূৰে ধো বা 4 দিন কেতিয়াবা এসপ্তাহ হৈ যাব পাৰে চ' এইখিনি আছিলে য' ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব লগতে চেনেল ছাবস্ক্ৰাইব কৰিব চ' লগ পাম নেক্সট ভিডিঅ'তে এতিয়ালৈকে বাই বাই টিল দেন টাটা বি কেয়াৰফুল ষ্টে হেল্ডি ষ্টে ছেফ বাই বাই বাই